সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই প্ৰস্তুত কৰিলোঁ কেৰামেল দি কেঁচা আমৰ অম্বল। এই ৰেচিপিটো কেনেদৰে মই প্ৰস্তুত কৰিছোঁ তাকে আজি আপোনালোকক দেখুৱাওঁ। তাৰ বাবে ল'লোঁ দুটা আম, এটা কেঁচা আৰু এটা আধা পকা। এই দুটা অলপ ডাঠ ডাঠকৈ এটা জোখত কাটি ল'লোঁ আৰু এটা পাত্ৰত ঠাণ্ডা পানী লৈ ইয়াতে এচামুচ নিমখ দি আমখিনি ৩-৪ মিনিটমান সময় ৰাখি থওঁ। কেৰাহীখন গেছত পাতি ইয়াতে শুকানকৈ একাপ চেনি লৈছোঁ আৰু এই চেনিখিনি মই কম জুইত অলপ সময় ভাজি থাকিম। হেতাখনেৰে ঘন ঘনকৈ লৰাই দিম যাতে চেনিখিনি লাগি নধৰে। এয়া অলপ ৰঙচুৱা নিচিনা হৈছে। এনেদৰে ৰঙচুৱা হওঁতে ইয়াতে মই যিটো কাপত চেনি লৈছিলোঁ সেই কাপটোৰে একাপ পানী যোগ কৰিলোঁ। এতিয়া জুইকুৰা অলপ বঢ়াই দিম আৰু হেতাখনেৰে ঘন ঘনকৈ এইখিনি লৰাই থাকিম। এইখিনি উতলিবলৈ ধৰিছে। দুই মিনিটমান সময় উতলাৰ পাছতে ইয়াত মই যোগ কৰিছোঁ এচামুচ শুকান জলকীয়াৰ গুড়ি, এচামুচ ৰংটো ভাল হ'বৰ কাৰণে কাশ্মীৰী মিৰ্চ, এচামুচ ভজা জিৰাৰ গুড়ি, এচামুচ গৰম মছলা, আধা চামুচ পাঁচফোৰণ ভাজি পেলাই গুড়ি কৰি লৈছোঁ। এইখিনি এতিয়া হেতাখনেৰে ভালদৰে লৰাই দিম। এইখিনি অলপ সময় পাক হ'বলৈ দিম আৰু পাক হোৱা যেন দেখিলে ইয়াতে মই যিখিনি আম কাটি লৈছিলোঁ সেই আমখিনি অলপ অলপকৈ ঢালি দিম। এতিয়া আকৌ জুইকুৰা মই অলপ কমাই ৰাখিম। গোটেইখিনি আম ঢালি দিলোঁ আৰু হেতাখনেৰে আমখিনি লৰাই দিছোঁ যাতে ইয়াত চেনিৰ ৰস আৰু মছলাৰ যিখিনি ৰস সেইখিনি গোটেইখিনি আমখিনিৰ ভিতৰত যাতে সোমাই যায়। কম জুইত এইখিনি 2-3 মিনিটমান সময় উতলিবলৈ দিব লাগে। ওপৰত যিখিনি ফেন উঠে সেই ফেনখিনি হেতাখনেৰে কাঢ়ি দিছোঁ। হেতাখনেৰে লাহে লাহে লৰাই থাকিব লাগে যাতে আমখিনি ভাগি নাযায়। এইখিনি মোৰ সম্পূৰ্ণ হৈছে। গেছটো অফ কৰি লৈ এতিয়া মই ইয়াতে আধা ফাল নেমুৰ ৰস চেপি লৈছিলোঁ, সেই নেমুৰ ৰসখিনি ইয়াৰ ওপৰত ঢালি দিলোঁ। এটা পাত্ৰত মোৰ অম্বলখিনি টুকি লৈছোঁ। এয়া মোৰ কেৰামেলেৰে প্ৰস্তুত কৰা আমৰ অম্বল সম্পূৰ্ণ হ'ল। ৰুটি, ভাত, লুচি যিকোনো লগতে খাব পাৰে। খুব ভাল লাগে খাই আৰু বহুত দিনলৈকে ইয়াত থ'ব পাৰি। আপোনালোকেও প্ৰস্তুত কৰি খাওক। কেঁচা আমৰ বতৰ, বিভিন্ন জুতি আমি ল'ব পাৰোঁ। গতিকে এইকেইদিন মই কেঁচা আমৰে ৰেচিপি দি আছোঁ। যদি ভাল পাইছে তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আপুনি যদি মোৰ চেনেললৈ নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।